তুলসী তলে তলে নিজ পহুচৰে তাকে দেখি ৰামচন্দ্ৰই হৰণ কৰে। আমাৰ কাতি বিহু পুৰা লাগিছে, দেখিছে নে নাই কি একদম কৰি আছে। হে হ'ব আহা, এ হ'ব দিয়া, এতিয়া মুচিব লাগিব বাবু, লেতেৰা লাগিব। আহা আহা বাবু, এ এপাৰি লেতেৰা লাগিব। আহা লাতেৰা লাগিব, হৈ গ'ল হৈ গ'ল, আজি মুচি দিব লাগিব আৰু ধুনীয়াকৈ হৈ যাব। আৰু নমু দিব লাগিব, চাকি দিব লাগিব ইয়াতে। কেনেকৈ শিকিছা তুমি কেনেকৈ কৰিব লাগে যে, হা কেনেকৈ শিকিছা ময়ে নাজানো। এতিয়া সন্ধিয়া হ'ল, মই প্ৰথমতে তুলসীৰ চাকি গছা গুচি দি লওঁ, তাৰপিছত শৰাই পাতিম। ভগৱানে যাতে বছৰটো মংগল কৰে তাৰে কামনাৰে চাকি গুচি জ্বলাইছোঁ। ইমান বেছি নাজানো, যিখিনি জানো চেষ্টা কৰোঁ আৰু এনেকৈ সেৱা কৰিবলৈ, চাকিখোৰ জ্বলাওঁ আৰু ধূপডাল দিওঁ, তাতকৈ বেছি সিমান বেছি নাজানো। মই ইয়াত এনেকৈ থাকোঁ যেতিয়া তুলসীডাল আৰু আগতে আছিল আৰু এডাল লগাই এনেকৈ বনাই দিছে, আপোনালোকক দেখুৱাইছোঁ। এতিয়া বাহিৰত এতিয়া চাকিখোৰ জ্বলাই লওঁ একেলগে। ময়ে খাব চাব দেই, নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ আন এটা ভিডিঅ'লৈ আপুনি সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনাৰ সকলো ভালেই আছে, ময়ো ভালে আছোঁ। আজি হৈছে কাতি বিহু আৰু কাতি বিহুৰ সকলোকে শুভেচ্ছা জনাইছোঁ আৰু মোকো আশীৰ্বাদ কৰিব। এই ইয়াৰ দূৰৰ পৰাই মই সেৱা জনাইছোঁ আপোনালোকক, ডাঙৰসকলক আৰু সৰুসকলক মৰম দিছোঁ। আজি কাতি বিহু উপলক্ষে মই তুলসী ৰুলোঁ, মই ৰোৱা নাই বাৰু, ধুনীয়া ৰুলে আপোনালোকে দেখুৱাম। দিনতে ৰুইছিল তাই আৰু এতিয়া মই সন্ধিয়া অকণমান শৰাই আগবঢ়াইছোঁ, সেই কৰি লৈছে। আৰু এতিয়া শৰাইখন বাৰু পাতিলোঁ, পাতি বাহিৰত চাকি ধূপ লগালোঁ, বাহিৰৰ পৰিৱেশ সেয়ে চাকি দিছোঁ। এন্ধাৰ হৈছে, এন্ধাৰ মানে পোহৰ, আৰু মোবাইলততো ধৰিব নোৱাৰি, পোহৰ থাকিলেও এনেকৈ চাকি দিয়া হ'ল বাহিৰত। এই তুলসী তলত চাকি জ্বলি আছে, সেইপিনে খুঁটা এটাতো দিছোঁ আৰু দুৱাৰমুখতো দিছোঁ, ভাল লাগে। আৰু পূজাৰ বতৰ আহি গ'ল, শ্ৰীমন্ত তলে তলে নিজ পহুচৰে তাকে দেখি ৰামচন্দ্ৰই হৰণ কৰে। কাতি বিহু জিন্দা।
এয়া হৰাই আগবঢ়াইছো হৰুকে এখন মই হৰাই আগবঢ়াইছো ইয়া ভাঙিম এয়া প্ৰসাদ দিছো খাবলে এয়া আৰু আমাৰ বিহু প্ৰসাদ খাই এতিয়া আহিছোঁ পাকঘৰলৈ ৰন্ধা বঢ়াত লাগিবলৈ কেৰাহী পাতি দিছোঁ কেৰাহীত মিঠাতেল দি দিলোঁ তেল গৰম হওঁতে দুখিলা তেজপাত আৰু পিঁয়াজ এইখিনি দি দিলোঁ ভাজি ল'ম এয়া ছাগলীৰ মাংস আনিছে বিহু বুলি আজি পিঁয়াজ ভাজা হৈ গ'ল এতিয়া দিম ইয়াতে মাংসখিনি একদম চিম্পুলকৈ বনাম মই মাংসখিনি এতিয়া ভালদৰে লৰাই লৈছোঁ এতিয়া দিম ইয়াতে আলু মই দুটা আলু কাটি লৈছোঁ লগতে দিলোঁ নিমখ আৰু এইখিনি ভালদৰে লৰাই ল'ম এতিয়া ইয়াত দিম ঢাকনা লগাই অলপ কম জুইত 10 মিনিটমান ভাজি ল'ম মাজে মাজে লৰাইও থাকিম লৰাই দিলোঁ 10 মিনিটমান হোৱাৰ পিছত এতিয়া দিম ইয়াতে ৰসুন দুটা দিওঁতে অকণমান দেৰি হ'ল লগতে দিব লাগিছিল এতিয়া দিছোঁ হালধি গুড়া জিৰা গুড়া অলপ গৰম মছলাৰ গুড়া সেইখিনি দি দিলোঁ মছলা এতিয়া ভালদৰে এইখিনি লৰাই লওঁ আকৌ আপোনালোকে লক্ষ্য কৰিছেনে মই মাংস ভাজি থাকোঁতে কেতিয়াও হালধি গুড়া মানে অলপ ভাজি লোৱাৰ পিছতহে দিওঁ লগতে নিদিওঁ আৰু একাপ মই পানী দি দিলোঁ এতিয়া আকৌ কম জুইত মই সিজাই ল'ম এনেকৈ মই অকণমান যিহেতু মই তেল কম ইউজ কৰোঁ সেইবাবে মই কম জুইত ঢাকনা লগাই লগাই বনাব চেষ্টা কৰোঁ এই মোৰ মাংস ভজা হৈ গ'ল এতিয়া মাংস ভজা খাবলৈ দিম মাংস আনিলে ভজা মাংস নাখালেই জানো ভাল লাগে ইয়াৰ লগে লগে মই পানী দি দিলোঁ ভালদৰে উতলিবলৈ আৰু অলপমান দি দিলোঁ এতিয়া মই আকৌ অকণমান মছলা দিলোঁ চাহী গৰম মছলা মই মানে দিয়া নাই মই কেমেৰাটো ধৰি আছোঁ এখেতেই দিছে এয়া আমাৰ তৰকাৰী হৈ গ'ল এতিয়া বাবু মাইনাৰ কাৰণে কাঢ়ি ল'ব ধুনু আৰু বাবুলে চাই চাই থৈ আছে কোমল কোমল চাই সিহঁতে কি মাংস খাই ভাল পায় কেনেকুৱা ধৰণৰ মাংসবিলাক হা টান টানবিলাক খাই ভাল পায় ন হাঁহি লগৰ মাংস ডাইৰেক্ট কোমলবিলাক খাই ভাল নাপায় মই থ'লে মানে অলপমান হেৰি হৈ যায় সেইকাৰণে পাপাক থ'ব দিছোঁ বাবুৰ কাৰণে এখন আলু লোৱা সেই আলু খাই এতিয়া জলকীয়া গুড়া দি দিছে মাইনা বাবুৰ কাৰণে লৈ থৈ পেলাই এতিয়া আমাৰ বাবে জ্বলা অলপ দি দিছে
মই আজি জলা পিছি নাথাকিলোঁ, গুড়াকৈ নিদিলোঁ আৰু অকণমান উতলিব দিম। এয়া আমাৰ মাংস আৰু জালুকীৰ গুড়া অকণমান দি দিলে ৰেডি হৈ যাব আৰু এয়া খাবলৈ বাঢ়ি ল'ম। হৈ গ'ল তৰকাৰী আমাৰ। এয়া বাঢ়ি ল'লোঁ মাংসৰ তৰকাৰী। আজি কাতি বিহু আমি এনেকৈ আজি পালন কৰিলোঁ, শৰাই দিলোঁ, এতিয়া ভাত বনালোঁ, মাংস বনালোঁ, এতিয়া খাম। আজি ভিডিঅ'টো এনেকৈ এৰিছোঁ। বাই বাই।